ডবকৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ চাঞ্চল্যকৰ ঘটনা। দুৰ্বৃত্তৰ আক্ৰমণৰ বলি এটা পৰিয়ালৰ দুজনকৈ লোক। আক্ৰমণত আহত কণমানি কন্যাসহ ডবকাৰ হিফজুৰ ৰহমান আৰু AS31E8886 নম্বৰৰ বাহনত আক্ৰমণ দুৰ্বৃত্তৰ। আৰু দুৰ্বৃত্তৰ আক্ৰমণত ভাঙি চূৰ্ণ বিচূৰ্ণ বাহনৰ গ্লাছ। আন্ধাৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুৰ্বৃত্তই। ডবকাৰ টোল গেটৰ সমীপত এই ঘটনা সংঘটিত হৈছে। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ডবকা থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ। নগাঁৱৰ পৰা ডবকাৰ নিজ গৃহলৈ আহি থকা অৱস্থাত এই ঘটনা সংঘটিত হৈছে। ফোন কৰিলে শিৱজীয়ে, ফোন কৰাৰ পিছত তো ক'ত আছো বোলে, আৰু জলদিয়ে মোক মাৰিছে। তে আমি তৎক্ষণাত আমি আমাৰ লগৰ গোটেইখিনি ফোন কৰা কৰি হ'ল গ'লোঁ জেগাত। এই চৰ্দাৰ বস্তিত গৈ পেলাই দেখোঁ তাৰ সৰু ছোৱালীজনী আহত হৈছে চকুৰ তলত, আৰু তাক বহুত বেয়াকৈও মাৰিছে। তাৰ চাৰ্টটা ছিঙি পেলাই গাড়ীও ভাঙিলে পিছৰ গ্লাছখন, সেইখিনিয়ে। তাৰপিছত এতিয়া এইটো ক'ব গ'লেতো এক প্ৰকাৰে ডকাই দি আমাৰ ডবকা টাউনতে এই টুল গেটৰ লগতে যে এনেকৈ যেন ডকাই থাকোঁ আমি বুলি ভবা নাছিলোঁ। আৰু চবে চিনিও পায় তাক হিফজুৰক। চিনি পোৱাৰ পিছতো যেন এইখিনি যেন ইমান ডাঙৰ ঘটনা হ'ব। আকৌ টুল গেটৰ ইপাৰত আকৌ পুলিচো আছিলে ইলেকশ্যনৰ কাৰণে। ইমানখিনি হোৱাৰ পিছতো মানে প্ৰশাসনেও গম নাপালে ইমান মানে প্ৰথমত যেন এইখিনি যেন হ'ব বুলি। যাই হওক, মানুহখিনি পলাই গ'ল নেকি? মানুহ চাগে পলালে, আমি যাওঁতেতো নাপালোঁ। তাৰ ওচৰ পাজৰে মানুহখিনি ওলাই আহিছে, কি হৈছে কি নাই আমি কি গম নাপাওঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।